নমস্কার, আজি 10 মে'। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেইবাটাও খবৰ আহি পৰিছে। এই মুহূৰ্তত জনাই যোৱা ব্ৰেকিং নিউজ, ভাৰতৰ 97 কোটি হিন্দু ধৰ্মাৱলম্বী লোকক 17 কোটি মুছলমানৰ ভয় দেখুৱাই নিজৰ স্বাৰ্থ পূৰণ কৰিব বিচাৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আনকি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও মুকলিকৈ হিন্দু মুছলমানৰ ৰাজনীতিত নামি পৰিছে। ভাৰতত মুছলমানৰ জনসংখ্যাৰ হাৰ কমিছে যদিও অপপ্ৰচাৰ চলাইছে নৰেন্দ্ৰ মোদীয়ে। পরবর্তী খবর, গণতন্ত্রক উপহাস করেছে বিজেপি নেতাই। নাবালক পুত্রর দ্বারা ভোট দিয়ালে বিজেপি নেতাই, করিলে লগতে ভিডিও। এইবার প্রেক্ষাপটত এজন বিজেপি নেতা, নেতাজনে নিজেই ভোট নিদিলে, বরঞ্চ নাবালক পুত্রই EVM মেশিনলৈ গৈ ভোট দিলে। কিশোরেও দেউতাকে শিকোৱা বুটামটো টিপি ভোট দিলে। বিজেপি নেতাগৰাকীয়ে নিজেই সমগ্র ঘটনাটো নিজৰ মোবাইল ফোনত ৰেকৰ্ডিং কৰিলে। ভিডিঅটো বিয়পি পৰাৰ লগে লগে আৰম্ভ হৈছে বিতৰ্ক। ভিডিঅটোৰ বাবে কংগ্ৰেছৰ লগতে বিৰোধী দলসমূহে বিজেপিক সমালোচনা কৰিছে। ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা ভিডিঅটো দেখা গৈছে এজন নাবালকে বুথত প্ৰৱেশ কৰি EVM মেচিনৰ কাষত উপস্থিত হয়, EVMৰ বুটামটো টিপি ভোট দিয়ে। বিজেপিৰ প্ৰতীক পদুম ফুলত ভোটদান কৰা দেখা গৈছে। দেউতাকে তেওঁক পিছফালৰ পৰা ভোট দিয়া ভিডিঅ' কৰিছিল। স্থানীয় সূত্ৰৰ পৰা জানিব পৰা মতে এই ভিডিঅ'টো দেখা গৈছে মধ্যপ্ৰদেশৰ। এই ভিডিঅ'টো মধ্যপ্ৰদেশৰ ভূপালৰ বেৰাচিয়া অঞ্চলৰ বিজেপি নেতা বিনয় মেহৰাৰ পুত্ৰ। পরবর্তী খবর, প্রধানমন্ত্রী নরেন্দ্র মোদীর আদানি আম্বানি মন্তব্যর পাছতেই শেয়ার মার্কেটত পতন হয়েছে। শেয়ার মার্কেটর পতনে আনিছে নাকি বিজেপি সরকারের পতনের ইঙ্গিত? আন এটা খবর, লোকসভা নির্বাচনের মাজতে বিজেপিত মুখ্যম আঘাত। হরিয়ানা বিজেপির জ্যেষ্ঠ নেতা সুরজপাল অম্বুর দল ত্যাগ। পরবর্তী খবর, দেশত মূল্যবৃদ্ধি, নিবনুয়া সমস্যা আৰু অন্যান্য সমস্যাক লৈ জুৰুলা হৈ পৰিছে সৰ্বসাধাৰণ ৰাইজ। কিন্তু তেনে সময়তে বিজেপিৰ নেতাকৰ্মীসকলৰ মহৎ বাণী এতিয়া ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত। বিজেপিৰ নেতা চন্দ্ৰমোহন পাটোৱাৰীয়ে কৈছে, দুখীয়া হোৱাটো পূৰ্ব জন্মৰ পাপৰ ফল। ইফালে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে কৈছে, ফেন নলগাব, গছৰ তলত বহি থাকক, বিদ্যুৎ মাচুল কমিব। বিদ্যুৎ মাচুল বৃদ্ধি হোৱাৰ পাছতেই, প্ৰতিবাদ হোৱাৰ পাছতেই এই মন্তব্য কৰিছে বিশ্বজিৎ দৈমাৰীয়ে। ইফালে বিজেপিৰ নেতা অতুল বৰাই কৈছে, আলুৰ দাম বাঢ়িছে, পিঁয়াজ ভজা খাওক। আৰু পেট্ৰলৰ মূল্যবৃদ্ধি হোৱাৰ পাছতেই বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই কৈছে, পেট্ৰলৰ দাম বাঢ়িছে, চাইকেল চলাওক। বৰ্তমান সময়ত অসমত মূল্যবৃদ্ধিয়ে জুৰুলা কৰাৰ সমান্তৰালভাৱে প্ৰতিবাদো হৈছে। কিন্তু তাৰ পাছতো বিজেপি চৰকাৰখনে সৰ্বসাধাৰণ ৰাইজৰ কথা নুশুনি বিপৰীত মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। আন এটা খবৰ, এইবাৰ উৰিষ্যাত মোদী নহয়, এইবাৰ উৰিষ্যাত হ'ব আঞ্চলিকতাবাদৰ নিৰ্বাচন। উৰিষ্যাতো এইবাৰ আশাহত হৈ পৰিছে বিজেপি। মোদী অমিত শাহকো এইবাৰ উৰিষ্যাৰ পৰা খেদাৰ নতুন অংক উৰিষ্যাৰ জনসাধাৰণৰ। ৰাষ্ট্ৰীয় দলক নহয়, আঞ্চলিক দলকহে ভোট দিব উৰিষ্যাৰ জনতাই। এইবাৰ উৰিষ্যাত নতুন অংক, বিজেপিক উৎখাত কৰি উৰিষ্যাত আঞ্চলিকতাবাদৰ সৃষ্টি কৰিব উৰিষ্যাৰ জনসাধাৰণে। পৰৱৰ্তী খবৰ, প্ৰকাশ পাইছে ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম সূচনাংক 2024। ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম সূচনাংক 2024ত ভাৰতৰ স্থান 159 নম্বৰত। ভাৰতবৰ্ষত সংবাদ মাধ্যমৰ স্বাধীনতা কিমান আছে? স্বাধীনভাৱে এজন সাংবাদিকে সংবাদ পৰিৱেশন কৰিব পাৰেনে? এই তালিকাৰ পৰাই সেই কথা আমি জানিব পাৰিম। স্বাধীন ভাৰতৰ আটাইতকৈ বেছি দুৰ্বল, সংবাদ পৰিৱেশন কৰিব নোৱাৰা সংখ্যা 159।
ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম সূচনাংকত এই তথ্য পোহৰলৈ আহিছে। পাকিস্তানৰ দৰে দেশ ভাৰততকৈ বহু আগুৱাই আছে। পেলেষ্টাইন, পাকিস্তান, শ্ৰীলংকা, ইণ্ডোনেছিয়া, ইজৰাইল ভাৰততকৈ বহু গুণে আগবাঢ়ি আছে সংবাদ মাধ্যমৰ স্বাধীনতাৰ ক্ষেত্ৰত। সংবাদ মাধ্যমে মুক্তভাৱে বাতৰি পৰিৱেশন কৰিব পাৰেনে ভাৰতবৰ্ষত, তাৰেই যেন নতুন ছবি পোহৰলৈ আহিছে ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম সূচনাংক 2024ত। পৰৱৰ্তী খবৰ, 2024 চনৰ লোকসভা নিৰ্বাচন নৰেন্দ্ৰ মোদী বনাম ৰাহুল গান্ধীৰ মাজত হৈছে। এইবাৰ এই কথা স্বীকাৰ কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহে। লগতে গৃহমন্ত্ৰী অমিত শ্বাহে কৈছে যে ৰাহুল গান্ধী কোন মই চিনি নাপাওঁ, তোমাৰ আইতাও যদি আহে তেতিয়াহ'লে কা বাতিল কৰিব নোৱাৰিব। এইবাৰ গৃহমন্ত্ৰী অমিত শ্বাহে ৰাহুল গান্ধীৰ আইতাৰ কথা উল্লেখ কৰিছে। প্ৰাক্তন প্ৰয়াত প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীক লৈও মন্তব্য কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহে। অমিত শ্বাহে কৈছে ইন্দিৰা গান্ধী আহিলেও আমি কা প্ৰত্যাহাৰ নকৰোঁ। পৰৱৰ্তী খবৰ, নলবাৰীত নিৰ্বাচন কেন্দ্ৰিক হিংসা। কংগ্ৰেছ দলত ভোট দিয়াৰ বাবেই আক্ৰমণ কৰা হৈছে এটা পৰিয়ালক। ভোটদান কৰাৰ বাবেই, কংগ্ৰেছৰ পক্ষত ভোটদান কৰাৰ বাবেই দলবদ্ধ আক্ৰমণ কৰাৰ অভিযোগ এটা পৰিয়ালৰ। আক্ৰমণত আহত হৈছে সাতগৰাকীকৈ লোক। নলবাৰীৰ বালিতা ৰাত সংঘটিত হৈছে এই ঘটনা। ভাৰতবৰ্ষ গণতান্ত্ৰিক ৰাষ্ট্ৰ, ভোটাধিকাৰ সাব্যস্ত কৰা গণতান্ত্ৰিক অধিকাৰ, কিন্তু তাৰ মাজতো এই অধিকাৰক খৰ্ব কৰিব বিচাৰিছে একাংশ দুষ্ট চকুৰে। ভাৰতবৰ্ষত গণতন্ত্ৰ আৰু সংবিধানক নোহোৱা কৰিবলৈ ষড়যন্ত্ৰ ৰচনা কৰা হৈছে। এখন ভাৰতবৰ্ষত প্ৰত্যেকজন নাগৰিকৰ অধিকাৰ আছে ভোটাধিকাৰ সাব্যস্ত কৰাৰ, নিজৰ পছন্দৰ দলত নিজৰ পছন্দৰ প্ৰাৰ্থীক ভোট দিয়াৰ অধিকাৰ প্ৰত্যেকজন ভাৰতীয় নাগৰিকৰ আছে। কিন্তু নলবাৰীত এটা বিপৰীত ছবি দেখিবলৈ পোৱা গৈছে। নলবাৰীত নিৰ্বাচন কেন্দ্ৰিক হিংসা। কংগ্ৰেছ দলৰ পক্ষত ভোটদান কৰাৰ বাবে এটা দলৰ ওপৰত, এটা পৰিয়ালৰ ওপৰত আক্ৰমণ চলিছে। দলবদ্ধ আক্ৰমণৰ বলি হৈছে নলবাৰীৰ এটা পৰিয়াল। আন এটা খবৰ, ধুবুৰীত পৰাস্ত হ'ব ৰকিবুল হুছেইন। আজমল জয়ী হ'লে ঘৰে ঘৰে চৰে চৰে যাব শিক্ষাৰ পোহৰ। এইবাৰ ধুবুৰী লোকসভা সমষ্টিক লৈ মন্তব্য কৰিছে মৌলানা বদৰুদ্দিন আজমলে। বদৰুদ্দিন আজমলে কৈছে যে যদি ধুবুৰীত মই জিকো তেনেহ'লে ঘৰে ঘৰে আৰু চৰে চৰে গৈ শিক্ষাৰ পোহৰ বিলাম।